হেল্ল' এভৰিৱান, আজি মই আৰু মোৰ ভণ্টিৰ ফালৰ পৰা আপোনালোক সকলোকে স্বাগতম জনালোঁ মই নতুন ভিডিঅ'লৈ। আজি আমাৰ ঘৰত তাঁত লগোৱা হৈছিলে, চ' ভাবিলোঁ মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কেনেকৈনো লগাইছে দেখাওঁ। মা আৰু বৰমা দুজনী একেলগে লগাই মানে প্ৰত্যেকবাৰে তাঁত, এইবাৰো সেনেকৈ লগাইছে। এইবাৰ পিছে চাদৰ লগাইছিল দেই। আমাৰ ঘৰৰ পদূলিটো অকণমান সৰু, সেই বৰমা ঘৰৰ পদূলিতে লগোৱা হৈছিলে। ময়ো পিছে অকণমান হেল্প কৰি দিছোঁ বাৰু দেই, নিদিয়া নহয়। আৰু যেতিয়াই তাঁত লগোৱা হয় তেতিয়া মই ঘৰত নাথাকোঁ, এইবাৰ প্ৰথম আছোঁ মই ঘৰত তাঁত লগাওঁতে। মই আকৌ ঘৰত আহি তেওঁলোকৰ কাৰণে চাহ আৰু পুৰি বনালোঁহি। চাহৰ ভিডিঅ'টো জানো কেনেকৈ ডিলিটেই হৈ গ'ল মোৰ পৰা, বাৰু যি কি নহওক। এয়া আকৌ চাদৰৰ চিন দিছিলে মায়ে। আকৌ তাৰপিছতে আহি মই টেঙা কাটিলোঁ, টেঙা খালোঁ আমি চবেই। আপোনালোকে পিছে কোনে কোনে ৰবাব টেঙা খাই ভাল পায় এটা কমেণ্ট কৰি জনাব দেই। মোৰ পিছে খুব বেছি প্ৰিয়, এতিয়া মোৰ দেখিও লোভ পানী পৰি গৈছে কাৰণ আমাৰ ঘৰতে আছে যে, যেতিয়া মন যায় আমি তেতিয়াই পাৰি খাব পাৰোঁ। এয়া পিছে তাঁত লগাই শেষেই হ'বলৈ হ'ল। তাৰপিছত এয়া বৰ তুলিলে, আমাৰ পাপাৰ বায়েকো আহিলে, মানে আমাৰ জেঠাই আহিলে। তাৰপিছত তেওঁ বৰ তোলাত মামাক সহায় কৰি দিলে। আৰু বৰ তোলা শেষ হোৱাৰ পাছতে তাঁতৰশালত লগোৱা হৈ গ'ল। এতিয়া পিছে মায়ে ব'ব পৰা হৈ গ'ল। ময়ো মাজে মাজে বৈ থাকোঁ বাৰু, মাজে মাজে মানে সময় পালে বওঁ আৰু। আৰু পিছবেলা আহিলোঁ আমি নদীলৈ, কাৰণ আমাৰ নদীত খেতি কৰাও হয় যে। পিছে মই নদীৰ পানী শুকোৱাৰ পৰা আজি প্ৰথম আহিছোঁ নদীলৈ। এইখন হৈছে আমাৰ খেতি কৰা বাৰীখন। ইয়াত পিছে মাটি চাটি কৰাৰ পিছত কিবাকিবি দি থকা হৈছে বাৰু। পিছে মায়ে মই সদায় পিছবেলাই আহোঁ আমাৰ বাৰীলৈ, কাৰণ বাৰীত পানী দিব লগা হৈছে। পাপাও ঘৰত নাথাকে, ৰাতিপুৱাতো সময় নহয়, ৰাতিপুৱা পাপাই চাই, আমি পিছবেলা চাওঁ আৰু। এইখন হৈছে আমাৰ দিখৌ নদী। আৰু মই আহিলোঁ যেতিয়া মুখখনো ধুই যাওঁ, ইয়াৰ পানীকণ কি ধুনীয়া। আৰু পানীবোৰ বহুত চাফা হয়। পাপাহঁতে কোৱা মতে আগতে হেনো তেওঁলোকে ইয়াৰ পৰাই পানী খাইছিল বুলি, কিন্তু এতিয়া খোৱা নহয় বাৰু দেই। আৰু আমাৰ কাপোৰ মেলি থোৱা হৈছিলে ধুইকৈ, সেইটো কাৰণে মায়ে কাপোৰবোৰ লগতে লৈ গ'ল। আৰু কি জানেনে, ইয়াত কাপোৰ ধোৱা মাত্ৰ সোনকালে শুকাই যায় যে, বৰ ভাল আৰু সেইটো কাৰণে। আৰু তাৰপিছতে আহিলে এটা মোলৈ মোবাইল কভাৰ। বাৰু আজিলৈ ভিডিঅ'টো ইমানেই, আজিলৈ আহিলোঁ, বাই।